প্রকাশন পরিষদর প্রকাশন পরিষদর কিন্তু আমার এই লাইন বেলেগ এই হল সাহিত্যিক হব লাগবে যে সাহিত্যিক যে লিখক তারহে আমি সভা করব সভা করব আপনি একটা কাম করেন আপনাকে আমি বুঝি করি আপনি একটা কাম করেন কি পদ্মজ্যোতি মহন্তক আপনি মো পদ্মজ্যোতি মহন্তকে চাবলে দিয়েছিল সাহেব ঠিকঠাক করব কারণে শব্দ কোবার কিনা হয়ে আছে যদি চাই দিয়েছিল তেখেতৰ নাম দিলে বোলে তেখেতৰ নাম দিলে আপুনি সোমাই যাব পাৰিব আৰু এইবাৰ সোমাই ল'লে আগলৈ আপুনি নিজে পাৰিব সেইমতে সেইখন সোমাই দিলে সেইখনৰ যে কিমান টকা সিহঁতে লাভ কৰিছে এতিয়াও মোক সিহঁতে স্বীকৃতি দি থাকে মোক কয় যে হেৰি কৰক আপুনি বেলেগ এখন লেখক হেৰি আমি ছাৰ ৰয়েলিটিটো পালেনে এক পিছখনৰ দিছে ৰয়েলিটি দিছে
নামনি পয়সাতো পাইছে কিন্তু ইমান ডাঙৰ সেৱা এটা যে আগবঢ়াইছে লেখাৰ মাধ্যমে এটো স্যার ডাঙৰ কথা আৰু ইমান বিক্ৰী হ'ল ইমান পইচা হ'ল মোক হয়তোহে মই বিচাৰিছিলোঁ এটোৱে বিচাৰিছিলোঁ পইচাটো নহ'লেও মোৰ প্ৰতি আছিলে মোৰ কথাটো হৈছে কি এতিয়া প্ৰথমবাৰ চপাইছে 7000 বুলি সিহঁতে মোক কৈছে ইমানবাৰ চপাইছে তাৰ এতিয়া তিনিবাৰ চপালে থাৰ্ড এডিশ্যন হৈ গ'ল গতিকে এই সোপা গোটেইটো প্ৰত্যেকৰ হাততে কপি আছে যাহা বুজাব প্ৰত্যেকৰ হাতত যেতিয়া পৰিছে মই কাইলৈ মৰি গ'লোঁ সেই কিতাপখনি আপোনাৰ মানে জীয়াই থ'ব পৰিচয় থাকিব পৰিচয় সেইটোৱে লাগে সবে মরিম হয় এখন মানে লিখিছো এখন পিছে অলপ ডাঙর হব কিতাবখন ডাঙর হব মানে আমার কমলাবাড়ি ফুল হয়েছে এতিয়া যেবিলাক নাচ গান কিতাব বাজনা চলি আছে সকল কমলাবাড়ি ফুল হয়েছে এই ভুল খেতে এই নাচের ভুল বা ধেমালি আছে কিছুমান ধেমালি বুলি কয় হয় 12খন ধেমালি আছে 17খনমান কাহিনী আছে 6টা 8টামান ভূমিকাত আছে আৰু প্ৰসংগত দৈনন্দিন চলা কিছুমান ভুল আছে বহুত ভুল মানে ইমানখিনি কিতাপ ডাঙৰ আছিল গোটেইখিনি গোটাম মই মানে আচলতে গুৰুৰ কৃপা আৰু গুৰুৰ কৃপা এইটো চবতকে না গুৰুৰ লগতে থাকি লৈছিলোঁ আৰু প্ৰথম আৰম্ভণিখিনি মই আমাৰ আৰম্ভ কৰিছোঁ আৰু ৰখস্ব শইকীয়া বৰবায়ন হ'ল মোৰ পিতৃ মানে গুৰুৰ ছাত্ৰ সেইজন মোৰ পিতৃ তেখেতে ক'লে যে প্ৰথমতে তেওঁৰ ওচৰতে শিকাবলৈ দিলে তেওঁৰ ওচৰত শিকি থকা অৱস্থাত পিছৰখিনি পিছত মই যেতিয়া অকণমান বুজা হ'লোঁ বুজা সেইটো হ'ল 5 বছৰমান বয়সৰ কথা হয় এতিয়া মই অকণমান বুজালৈ আহিলোঁ আৰু তেতিয়া মই সম্পূৰ্ণ তেখেতৰ ওচৰতে সব শিকিলোঁ যিমান পাৰিলোঁ সিমান শিকিলোঁ নিজে চলালোঁ 12 বছৰ মই নিজে শিক্ষকতা কৰিলোঁ তাক হয় ছাৰ আৰু প্ৰায়খিনি এতিয়া থকা গোটেইবোৰ মোৰ এটা এতিয়া মই সেই যিখিনি মই শিকিলোঁ হয় ছাৰ আমাৰ হ'ল অতীজত কথা হ'ল কি মুখে মুখে শিকায় আপুনি ছাত্ৰ মই শিকাই গৈ আছোঁ আপুনি মুখস্থ গাই থাকিব কৰিব লাগে গাই থাকিলে আকৌ যেতিয়ালৈকে নাহিব তেতিয়া শিকাই থাকিব শিকাই থাকিব এতিয়া বাঢ়িব সেইদৰে শিকা মই এতিয়া বয়স হৈ আহিছোঁ হয় ছাৰ ক্ৰমান্বয়ে কেতিয়াবা আৰু অব্যৱহাৰিত হৈ গ'ল ব্যৱহাৰ নাই ইয়াত কোনো অসমত কোনো এজনৰ হাতত নাই মই জানো একদম ভালকে কাৰো হাতত নাই ইমানখিনি জনা মানুহ আমাৰ অসমত এতিয়া নাই সত্ৰবিলাক নামতে আছে প্ৰায় বুঢ়া মানুহ মৰি গ'ল মৰি গ'ল অকল প্ৰসংগটো চলাব পাৰে